এই মুহূর্তত লৈ আহিছো এক চাঞ্চল্যকৰ খবৰ। নলবাৰীৰ ডকহাত ভয়ংকৰ ঘটনা, গৰু চুৰৰ সন্দেহত চাৰিজনক গণপ্ৰহাৰ আৰু উত্তেজিত ৰাইজে এখন সুইপ বাহন জ্বলাই দিয়ে আৰু সংকটজনক অৱস্থাত চাৰিজনক উদ্ধাৰ কৰে আৰক্ষীয়ে আৰু আহত চাৰিজনক জিএমচিএইচত ভৰ্তি কৰা হয়। ইতিমধ্যে জিএমচিএইচত ভৰ্তি কৰোৱা হৈছে আৰু আমি সবিশেষ তথ্য জনাইছো ফুল প্লেটৰ সহায়ত। নলবাৰীৰ ডকহাত ভয়ংকৰ ঘটনা, গৰু চুৰৰ সন্দেহত চাৰিজনক গণপ্ৰহাৰ, উত্তেজিত ৰাইজে জ্বলাই দিলে এখন সুইফ্ট বাহন, সংকটজনক অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰে আটাইকেইজনক, চাৰিজনকে ভৰ্তি কৰোৱা হয় জিএমচিএইচত, আহত কেইজনৰ এজন কটপুহাৰ আৰু তিনিজন ৰাইমাথাৰ। পুনৰবাৰ জনাইছো নলবাৰীৰ ডকহাত ভয়ংকৰ ঘটনা, গৰু চুৰৰ সন্দেহত চাৰিজনক গণপ্ৰহাৰ, উত্তেজিত ৰাইজে জ্বলাই দিলে এখন সুইফ্ট বাহন, সংকটজনক অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰে আটাইকেইজনকে, ইতিমধ্যে চাৰিজনকে ভৰ্তি কৰোৱা হৈছে জিএমচিএইচত, আটাইকেইজনৰ এজন কুটপুহাৰ আৰু তিনিজন ৰাইমাখাৰ। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি